Dog Dog! Happy birthday! Oh, sick to cheek at the dipper like, yes, very good! Panda copy us! Duk duk cake to sopa atoy boy porana tamana aji ekdom happy happy birthday e datot lagi ase dwa tat to sopa kora ja breakfast aji aji breakfast hoye leftover chicken leftover mutton plus roti ki kwa dugo mo korune You do? You do? Just side to you. Happy birthday, Devachu! Happy birthday, Devachu! Ah! Ah, the list of. Happy birthday, Devachu! Mom, I'm not going to go. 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 That's what I said. No, school journey. Matiana, Luya, cake cutting. Happy birthday, Matta Latoni. Calling William. Map Matia, what is the kind of a toy? Oh, good. Happy birthday. Did I? Set. Yes, also. Duk Duk, happy birthday. Itna lage batal thoi jaja. All set. Ami to go to somewhere. Huh? Gaki sake pack kori ami jao kolo e. Ayo dehi. O to kya koi bola koi sabhi. To ma koi bola koi sabhi. चल बे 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 से नहीं मैं चलो के बे ये तो क्या प्लग ले लो ना फोन चलो ओके से नहीं बाय दैट्स इट पास नहीं गालियों का पाए मनो खांटी के ऐसे बाय बाय देता बाय बाय तो दी दिया देखा Oh, these are common sense. We'll meet again. Okay. Jolly Lakpam, happy birthday. Bye bye. Oh, bye bye. Bye bye, Sunny. Oh, Duk Duk, I'm going to guide you. ওই একেবারে হ্যাপি নহয় আর এই ভিডিওটো মই বনাইছো অকল এ মানুহটো কারণে তাকি মই ভিডিওটো যেতিয়া চাও মই এটা রিমাইন্ডার পাও যে ইয়ার লগত মই নোৱাৰো মই ভালে কুফলে বাইকখনত আহিছিল মোৰ মনে মই কার মুড কবলে ইয়ার কথা মানি পেলে ইয়ার কথা মানি পেলে ইয়ার এটো এটো
ভালেমানখিনি ফটোশ্বুট আমিও কৰিলোঁ, এপিনে সৌমানা, এপিনে দীপেন্দা, এপিনে বৰ্মন, আৰু আমি বহু আমি ধেমাজি পালোঁ ন সবৰে খাই হৈ গ'ল, সি খায়ে হোৱা নাই, চাৰিবাৰমান ভাত ল'লে চব খালি কৰি দিছে, বাপৰে মোৰ চব, বাট ৱেষ্টিং ইজ নট গুড, বি লাইক সৰু মাইনা বৰ্মনে কৈছে মনে কোৱা দেই কি এইটো নদী পাৰ হৈ চাগে মাজুলী আইলেণ্ডত সোমালো সোমালে এয়া বৰ্মনে কৈছে মই নাই কোৱা দেই হ'ব পাৰে নহ'ব পাৰে দেই একচুৱেলি আমাৰ ইনফৰ্মেশ্যনটো চিৰিয়াছলি নল'ব দেই আমাৰ ক্ৰিয়েটিভ ইনফৰ্মেশ্যন থাকে আমি সোমালো মাজুলী বগীবিল হৈও বগীবিল হৈও আহিব পাৰি আমি তুমি কি তুমি তৰ তই কৰ হয় ন বাইদেৱে বাকী যদি কোনোবাই গম নাপায় একচুৱেলি আমাৰ ঘৰ মাজুলীৰ পৰা মাজুলীৰ হয় দেউতা ককা তালৈকে গৈ আছো ডাইৰেক্টলি আমি নতুনপুৰলৈ নতুনপুৰৰ পৰা নতুনপুৰলৈ গৈ আছো হয়নে আমাৰ ঘৰৰ সেইখন জেগাত আমাৰ নতুনপুৰ মানে ইয়াৰ পৰাই চাগে দিয়া ইমান অশান্তি কৈছে ইয়াক যে মই এইডোখৰত নমাই থৈ গুচি যাম সঁচাকৈ কৈছিলে কি ৰ'দৰ চকুতে আমি মাজুলীত সোমালো মই বৰ্মনক এটা ষ্টৰী কৈ আছিলো দেই এই দলং বুজা আছে ন মাজুলীত চ' মই 6 মান্থ থাকোঁতে খুৰা ককা আছিলে যদি ইয়াত বিয়া খাব আহোঁ তাৰ আগত তাত দলংবো নাছিল মানে তোক কৈ আছিলে কেনেকৈ আমি খোজকাঢ়ি খোজকাঢ়ি যাব লাগে এখন গাড়ী ইপিনে থৈ সিপিনে এখন গাড়ী লৈ ইমান ধুনীয়া ডেভেলপ হ'ল মাজুলী বহুত ডেভেলপ হ'ল চাওক ৰাস্তা চাস্তা আহিব আপোনালোকো কেতিয়াবা এইবাৰ আপোনালোকক আমিয়ে ৰাস দেখাম ন মাজুলী দেখাম মাজুলী সত্ৰ দেখাম আৰু আমাৰ পুৰণি ঘৰ সেইটো বাৰু অহা ভিডিঅ'লৈ এতিয়া যোৱালৈকে হেৰি কৰোঁ বাকী বাই বাই দাদা এতিয়াই কৈ দিছোঁ বাকী অকণমান দেখাওঁ আৰু সেয়াই আৰু ৰাস দেখিব নেক্সট দুটা ভিডিঅ' মানত ধুনীয়াকৈ সত্ৰ দেখাম পাই গ'লোহি আমাৰ নতুনপুৰৰ গাঁৱৰ ঘৰ বৰ্মন অকণমান আগবাঢ়ি গুচি গ'ল এতিয়া পিছুৱাই আকৌ আহি আছোঁ কেলৈ এনেকৈ দেখিছা আহিছিলো বিহুৰ টাইমত কাৰোবাক যদি লাগে গাড়ী পিছুৱাবলৈ মানুহ সৰু মাইনাতকে আৰু নাই আৰু কোনে ধৰিব সোমনাথ ধৰিব নে বৰ্মনে ধৰিব কেমেৰা
অন আছে নাকি অন আছে আকো বিন আছে আমি মোটা মান বড় লাইছ নাকি তুমি ঠিক ধরিছা গম পাইছে তুমি আহিছিল না আপনাক লাস্ট টাইম দেখা পোৱা নাই যে মনত নাই সেইটো কাৰণে হেল্ল' বুলি কৈ দিয়ক হেল্ল' হাই হাই গাইজ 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 এই ফুটিব লাগিব নহয়